আমাক স্কুলত এজন শিক্ষক লাগে। আমাৰ পঢ়িবলৈ দিগদাৰ হৈছে। স্কুলত বহুত ল'ৰা আছিলে, 50টামান, এতিয়া কমি গ'ল, 28টামান আহে। আমাক শিক্ষক এজন লাগে, আমাৰ পঢ়িবলৈ দিগদাৰ হৈছে। ছাৰ এজন আছিলে, গুচি গ'লগৈ বেলেগ এখন স্কুললৈ। আমাক সেইকাৰণে শিক্ষক এজন লাগে। কথা হ'ল, আমাৰ যেতিয়া নেকি এখন গাঁৱতে এখন স্কুল, ইয়াৰ পৰা আমি দূৰলৈ ল'ৰা ছোৱালীবোৰ নিবৰ কাৰণে অসুবিধা হয়। এই ক্ষেত্ৰত আজি প্ৰায় 10 বছৰ দিন ধৰি আমাৰ ইয়াত শিক্ষকৰ অভাৱ। এজনীয়া শিক্ষকে প্ৰায় 10 বছৰমান চলালে। চলোৱাৰ পিছত আমি অফিচত গৈ কিনে লাহোৱাল শিক্ষাকেন্দ্ৰত আৰু জিলা শিক্ষাকেন্দ্ৰত আমি আবেদন কৰাৰ পিছত এজন শিক্ষক পঠোৱাৰ পিছত লগে লগে আকৌ এবছৰ পিছত তেখেতক আকৌ ইয়াৰ পৰা ট্ৰেঞ্চফাৰ দি দিয়ে। বৰ্তমানলৈকে আমাৰ স্কুলখনত যিগৰাকী শিক্ষয়িত্ৰী আছে তেখেতো পাৰ্মানেণ্ট নহয়। তেখেতে বেলেগ এখন স্কুলৰ পৰা আহি ইয়াত আমাৰ সহায় হিচাপে আছেহি। এই ক্ষেত্ৰত আমি আজি প্ৰায় 1 মাহমান আগত লাহোৱাল শিক্ষাকেন্দ্ৰত আমি এখন আবেদন কৰিছিলোঁ। ডিব্ৰুগড় জিলা শিক্ষাকেন্দ্ৰত আমি এখন আবেদন কৰিছিলোঁ। আবেদন কৰাৰ পিছত তেখেতলোকৰ আমি 3 বা 4 বাৰ যোৱাৰ পিছত যোগাযোগ এতিয়া বৰ্তমানলৈকে আমি যোৱা শনিবাৰলৈকে তেখেতলোকসকলৰ লগত যোগাযোগ কৰি আছোঁ যে আমাক অতি সোনকালে এজন শিক্ষক দিয়ক। এজন শিক্ষকক আমি বদলি কৰাৰ আগতেও তেখেতক আমি লাহোৱালত গৈ কিনি কথা পাতি কিনি বাইদেউগৰাকী আছিলে, বাইদেউগৰাকী কথা পাতিলোঁ যে এখেতক ট্ৰেঞ্চফাৰ দিয়াৰ আগতে আপোনালোকে আমাক এজন শিক্ষক এজন দি লওক, যিহেতু আমাক পাৰ্মানেণ্ট যেন এখন স্কুলৰ প্ৰধান শিক্ষক নোহোৱাকৈ আজি স্কুলখন আজি বহু বছৰ দিন ধৰি চলি আছে। গতিকে এই ক্ষেত্ৰত যেতিয়া নেকি আমাৰ কণ কণ ল'ৰা ছোৱালীখিনি নৱপ্ৰজন্মৰ ভৱিষ্যতৰ কথা আছে, আমি ভৱিষ্যতে প্ৰথম LP স্কুলতে যদি আমি তেখেতলোকৰ এই শিক্ষা ব্যৱস্থাটো যদি কেৰুঙত থাকে, তেতিয়াহ'লে হাইস্কুলত গৈ তেখেতলোকে কেনেকৈ ধৰণৰ শিক্ষা গ্ৰহণ কৰিব। গতিকে এই ক্ষেত্ৰত আজি আমি চৰকাৰক আমি আবেদন কৰিছোঁ, আমি কৰযোৰে প্ৰাৰ্থনা জনাইছোঁ যে এনেকুৱা এখন স্কুলত অতি সোনকালে আজি 1947 চনতে স্থাপন হোৱা এখন স্কুল যিখনৰ আমাৰ আজিলৈকে গৌৰৱ আছে, সেই গৌৰৱ থকা স্কুলখন আজি 10 বছৰ ধৰি এনেধৰণৰ বেমাৰীৰ সৃষ্টি হোৱাৰ গতিকে আমি শিক্ষাৰ ক্ষেত্ৰত আমি বহুতখিনি আমি চিন্তিত হৈছোঁ। আমি ভৱিষ্যতত নৱপ্ৰজন্মৰ ল'ৰা ছোৱালীক কেনেকৈ ধৰণে কি শিক্ষা দিব, সেই ক্ষেত্ৰত যদি চৰকাৰে শিক্ষাৰ ক্ষেত্ৰত গুৰুত্ব প্ৰদান কৰি আছে বুলি আমি জানিছোঁ, কিন্তু আমি আজি দেখিছোঁ তেখেতলোকৰ ফোপোলা স্বৰূপটো আমি দেখিবলৈ পাইছোঁ যে চৰকাৰী স্কুলত কেনেধৰণৰ স্কুলৰ শিক্ষা ব্যৱস্থাটো চলি আছে। এই শিক্ষা ব্যৱস্থা চৰকাৰী স্কুলত এনেকৈ ধৰণৰ যিটো আপোনাৰ যিটো কম শিক্ষা যেনেকৈ হয় বুলি কয় আজিকালি, তেনেকৈ ধৰণৰ শিক্ষা ক্ষেত্ৰত চলি আছে। গতিকে আজিকালি চৰকাৰী স্কুলত আজি বহুত ল'ৰা ছোৱালী নামভৰ্তি কৰিবৰ কাৰণে অভিভাৱকসকলে শংকিত হৈছে। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰ।